ৰাইচ বিহু স্পেচিয়েল বুলি আজি মই বনাই আছোঁ চিকেন আৰু পুৰি একদম গৰম গৰম পুৰি আৰু চিকেন খাম আপোনালোকে চাই থাকক আজি মোৰ ৰেচিপি প্ৰথমতে মাংসটো বনাই লওঁ পুৰিৰ কাৰণে সব ৰেডি কৰি লৈছোঁ এয়া বঢ়িয়া লাইটো গ'ল বনাম এই মাংসটো মানে ফ্ৰাই কৰি লওঁ ফ্ৰাই কৰি সাইড কৰি ল'ম এইটো চাই থাকক আপোনালোকে আজি নতুন ষ্টাইলত বনাইছোঁ চাওক মাংসখিনি ধুনীয়া ৰঙচুৱা হৈছে এতিয়া মই ইয়াতে পিঁয়াজ দি দিম মানে যিখিনি মই পেষ্ট কৰি থৈ দিছিলোঁ পিঁয়াজ ডাঙৰ পিঁয়াজ এটা পেষ্ট কৰি থৈ দিছিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ ভাজিম এইখিনি এতিয়া পূৰা একদম মানে কেজি মাংসত আপোনাৰ 1 পোৱা পিঁয়াজ দিছোঁ যাতে গ্ৰেভিটো গাঢ়া হয় পুৰিৰ লগত খামটো তো ধুনীয়া গ্ৰেভি হ'ব লাগিব তাৰ কাৰণে এতিয়া ধুনীয়াকৈ পিঁয়াজখিনি ফ্ৰাই কৰোঁ যেতিয়ালৈ তেলটো এৰি নিদিয়ে মানে পিঁয়াজে তেতিয়ালৈ ফ্ৰাই কৰোঁ এতিয়া এটা আলু দি দিওঁ ইয়াতে আলুখিনি ফ্ৰাই হওক ধুনীয়া ডাঙৰ আলু এটা দি দিছোঁ আলু খাই ভাল লাগেতো আলু ভাল লাগিব খাব আৰু লগত দুটা নহৰু দি দিছোঁ গোটা নহৰু ধুনীয়াকৈ ধুই পিনে গোটা নহৰু খাই বিৰাট ভাল লাগে ইয়াতে এনেকৈ এইবাৰ ইয়াতে মই আদা নহৰু পেষ্টটো দিওঁ ধুনীয়াকৈ এবাৰ এইখিনি দি পিনে অকণমান ফ্ৰাই কৰোঁ এবাৰ সব হেৰি হৈছে এতিয়া ফ্ৰাই এতিয়া মই ইয়াতে ধুনীয়াকৈ বিলাহীৰ যিটো পেষ্ট আছিলে সেইটো দি দিওঁ বিলাহী অকণমান বিলাহী পেষ্ট দিলে ভাল লাগেতো তো বিলাহী পেষ্ট কৰি থৈ দিছিলোঁ এইখিনি অকণমান এতিয়া ফ্ৰাই কৰোঁ হেৰি হৈছে এতিয়া মই হালধি দিওঁ ইয়াতে বিলাহী দিয়াৰ পিছত অকণমান হালধিটো মই দিয়াই নাই হালধিটো দিওঁ এতিয়া কালাৰ অহাৰ কাৰণে হালধি আপোনালোকে পিছত দিলেও একো প্ৰব্লেম নাই কাৰণ হালধিটো দিলে মানে কি হয় লাগি ধৰে বস্তুটো এইখিনি এনেকৈ ধুনীয়াকৈ অকণমান লাৰি কম ফ্লেমত সিজিব দিওঁ বিলাহীখিনি চাওকচোন কি ধুনীয়া একদম কি ধুনীয়া চেণ্ট আহিছে মছলা অকণমান দিম এতিয়া মায়ে বটি আছে গৰম মছলা বেলেগ মছলা একো ইউজ নকৰোঁ মই গৰম মছলা অকল দিম হোৱাৰ আগে আগে এতিয়া ধুনীয়াকৈ এইখিনি হেৰি হৈছে ইয়াতে মই এতিয়া পানী দিওঁ ধুনীয়াকৈ গৰম পানী অকণমান দি দিওঁ যাতে আলুৰ ভিতৰতো চব সোমাই যায় মানে হৈ যাব এতিয়া এইখিনি ঢাকি দিওঁ জুইটো একদম বাঢ়াই দি পিনে মই জলকীয়াখিনি দিব পাহৰি পাইছিলোঁ জলকীয়া দিওঁ ইয়াতে অলপ জলকীয়া কেঁচা জলকীয়া দিছোঁ কাটি পিনে ধুনীয়াকৈ ঢাকনি গুচাই দিলোঁ কি একদম ধোঁৱা আহি আছে চাওক আপোনালোকে কি পাগ আহিছে এতিয়া ঢাকনি নিদিওঁ এনেকৈ থাকিব জুই পূৰা বাঢ়াই দিছোঁ এতিয়া গৰম মছলা বটি থৈ দিছিলোঁ সেইখিনি দিওঁ ধুনীয়াকৈ মাংস প্ৰায় হৈছেই চাওক আপোনালোকে এইখিনি মানে অলপতো শুকাই যাব ন ধুনীয়াকৈ শুকাই যাব আপোনালোকে এইটো ট্ৰাই কৰিব এনেকৈ পিঁয়াজ বেছিকৈ দি আৰু অকণমান পানী শুকাব দিম মানে গ্ৰেভিটো গাঢ়া হ'লে পুৰিৰ লগত খাই বিৰাট টেষ্টি লাগে এনেকৈ পিঁয়াজ বেছিকৈ দি পিনে আদা নহৰু বেলেগ একো মছলা নাই অকল গৰম মছলা অকণমান তাকো গোটা মছলা বটি লৈছোঁ আমি ঘৰৰে চাওক এইটো নহৰু দিছোঁ গোটা নহৰু খাই বিৰাট ভাল লাগে মোৰ এনেকৈ দিলে তো ঠিক আছে আপোনালোকে হেৰি কৰিব ট্ৰাই কৰিব দেখাইছোঁ ৰ'ব গৰম গৰম পুৰি বনাই আছোঁ আপোনালোকে চাই থাকক এইবাৰ গোটেই শেষ নহয় ৰ'ব গৰম পুৰি এফালে ফুলা ফুলা চাওক আৰু এইফালে মাংসই পুৰি এতিয়া মই পূৰা জুতি লওঁ আপোনালোকে বিহু বুলি আপোনালোকে চাই থাকক খালি মোৰ খোৱা